কেইটামান হলৌ বান্দৰ আৰু এজন ব্যক্তি। হলৌ বান্দৰৰ বাবেই তিনিচুকীয়াৰ মোহিত চেতিয়াই কৰিছে চৰকাৰ প্ৰশাসনে কৰিব নোৱাৰা কাম। চৰ্চাত এতিয়া মোহিত চেতিয়া। ঠিকেই শুনিছে, কেইটামান হলৌ বান্দৰ আৰু এটা পৰিয়ালৰ কাহিনী ইয়া। জন্তু আৰু প্ৰকৃতি প্ৰেমৰ মাজত ওতঃপ্ৰোতভাৱে সোমাই থকা এজন ব্যক্তি, যিয়ে নিজৰ কৰ্মৰ জৰিয়তে সমাজত লাভ কৰিছে এক সুকীয়া পৰিচয়। আজি আমি আপোনালোকক ক'ম তিনিচুকীয়া জিলাৰ বৃহত্তৰ বাৰেকুৰী অঞ্চলৰ দীঘলসাকু গাঁৱৰ পৰিৱেশ কৰ্মী মোহিত চেতিয়াৰ কথা। চৰকাৰ প্ৰশাসনে নকৰা কাম কৰিছে মোহিত চেতিয়াই অকলেই। বৰ্তমান সময়ত মোহিত চেতিয়াই চৰ্চাত অহাৰ মূল কাৰণটোৱেই হৈছে চেতিয়াৰ বাৰীত থকা প্ৰকাণ্ড প্ৰকাণ্ড গছসমূহ আৰু চাৰিটা দুষ্প্ৰাপ্য প্ৰজাতিৰ হলৌ বান্দৰ। হলৌ বান্দৰৰ বাবেই এখন বাৰী সম্পূৰ্ণ প্ৰকাণ্ড গছেৰে ভৰা। এফালে বিল্ডিং নিৰ্মাণ, পথ নিৰ্মাণ, উদ্যান স্থাপনৰ নামত বনাঞ্চল তথা গছ গছনিসমূহ কাটি তহিলং কৰাৰ নীতি আৰু আনফালে পৰিৱেশ সুৰক্ষাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰৰ কোটি কোটি টকীয়া খৰচ অমৃত বৃক্ষ অভিযান। কিন্তু এই সকলোবোৰতকৈ ঊৰ্ধত মোহিত চেতিয়া। মোহিত চেতিয়াই ঘৰৰ বাৰীত থকা বনৰীয়া হলৌ বান্দৰ কেইটাৰ বাবেই নিজৰ বাৰীত ৰাখিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। চেতিয়াৰ বাৰীত আছে 32 বছৰীয়া পুৰণি আৰু ওপৰলৈ চাই ডিঙি বিষাই যোৱাৰ সমান ওখ ওখ গছ, কাৰণ হলৌ বান্দৰে ওখ গছত সুৰক্ষিতভাৱে আশ্ৰয় লয়। মোহিত চেতিয়াই নিজা প্ৰচেষ্টাৰে বাৰীখন গঢ়ি তুলিছে হলৌ বান্দৰৰ বাবে। হলৌ বান্দৰে বিচৰাৰ দৰে এক পৰিৱেশ দিছে তেওঁ, যি পৰিৱেশত আপোন পাহৰা হৈ পৰে হলৌ বান্দৰকেইটাও। সিহঁতে ভাবিবলৈ পাহৰি যায় যে সিহঁত বনৰীয়া জন্তু। বিভিন্ন ফল মূলৰ লগতে ওখ গছেৰে বাৰীখন গঢ়ি তুলিছে এক বনাঞ্চলৰ দৰে পৰিৱেশৰ। প্ৰত্যাহ্বানৰ সময়তো হলৌ বান্দৰৰ বাবে নাকাটে প্ৰকাণ্ড গছসমূহ। উল্লেখ্য যে বৃহত্তৰ বাৰেকুৰী অঞ্চলটোত 5টাকৈ পৰিয়ালত মুঠ 23টাকৈ বনৰীয়া হলৌ বান্দৰ ঘৰচীয়া জীৱ জন্তুৰ দৰে মানুহৰ বাৰীতে বাস কৰি আছে বিগত বহু বছৰ ধৰি, যাৰ কাৰণে বাৰেকুৰীলৈ প্ৰতিদিনাই দেশ বিদেশৰ পৰ্যটকৰ লগতে হলৌ বান্দৰৰ ওপৰত অধ্যয়ন কৰিবলৈ বহুতো ছাত্ৰ ছাত্ৰীৰ আগমন ঘটিছে। ইতিমধ্যে এক পৰ্যটনস্থলীলৈ পৰিণত হৈ পৰিছে এই অঞ্চলটো। এই পৰিৱেশত হাত উজান দিছে মোহিত চেতিয়াৰ দৰে ব্যক্তিয়ে। মোৰ নাম শ্ৰী মোহিত চেতিয়া, মোৰ গাঁওখন নাম দীঘলসাকু, প্ৰায় এই 21খন গাঁৱে মানে এইটো বাৰেকুৰী অঞ্চল বুলি কয়। 2005 চনৰ পৰাই মানে এই সিহঁতৰ লগত মানে জড়িত হৈ আছোঁ। প্ৰথম আৰম্ভণিত মানে মোৰ ইয়াৰ পৰা প্ৰায় 300 মিটাৰমান নিলগত বাৰী এখন আছে। তাত মানে কি হ'ল, ঠেকেৰা গছজোপা আছিলে, তাত আছিলে। তাত থাকোঁতে কি হ'ল, আমাৰ দেউতাই মানে যি বাঁহ গছ ৰুইছিলে তাত সিহঁতে মানে এসময়ত ঠেকেৰা গুটি খাব পাৰে, এসময়তো নাপায়। সেই গতিকে সেইটো সময়ত কি কৰিলোঁ মই, এই ঘৰৰ পৰা কল লৈ কিনে কি হ'ল, লাঠিয়ে দি পিনি বাঁহ গছত এনেকৈ ৰখাই পিনি মানে এইটো চাই চাই মানে এনেকৈ দি হিচকাই কৰি কৰি মানে ইয়াত লৈ আহিলোঁ ঘৰৰ পিছত। এই 4টা আছে, কিবা নাম ৰাখিছে? অঁ, মতাটোৰ নাম কালিয়া, মাইকীজনীৰ নাম ৰঙী, আৰু ডাঙৰ পোৱালিটো এতিয়া মতা নাম একি চহিব নোৱাৰ, প্ৰায় 2019 চনৰ 1 নৱেম্বৰত জন্ম, এইটো মানে টুইক বুলি নাম দিয়া হৈছে। তাৰপৰা এই সৰু পোৱালিটো এতিয়া এইটো প্ৰায় 2022 চনৰ 18 ছেপ্টেম্বৰত জন্ম। এই মানে এই কি হ'ল, জন্মদিন পতা হৈছে মানে এই যিটো নেকি টুইক নামৰ পোৱালিটো আছে যে, এইটোৱে মানে হেৰিয়ৰ বাৰ্থডে পতা হৈ আছে। এতিয়ালৈকে প্ৰায় 3বাৰ পতা হৈছে। এই কাহিনীটো আচলতে এই হেৰিয়া সিহঁতৰ কি হ'ল, চাৰিওফালৰ পৰা মানে মানে মানুহে শত্ৰু হ'ল, মানুহে হেৰিয় বুজিও নুবুজা হ'ল, মানে যিকোনো চবৰে গছ গছনিবোৰ কাটি শেষ কৰি পেলাই দিলে, কাটি বিক্ৰী কৰি দিলে হয়তো চাহ বাগান পাতিবৰ কাৰণে। তাৰপৰা কিন্তু মই আকৌ মানে কি হ'ল, এইটো হলৌ বান্দৰটো আছেই, গতিকে এইটো সিহঁতৰ থাকিবৰ কাৰণে বা শুবৰ কাৰণে সিহঁতক এই ডাঙৰ ডাঙৰ গছখিনি ব্যৱস্থা কৰি দিয়া হৈছে। আৰু এতিয়া প্ৰায় এই চৰকাৰকো এই পৰ্যটনবন্দৰ বহুতো মানে সিহঁতক কৈ দিয়া হ'ল যে মানে এই আমাৰ যিটো নেকি অল বাইকুৰিটো 11,000 to 220 লাগে মানে এই কেবুল কৰি দিয়ক, নহ'লে হয়তো এই ইলেক্ট্ৰিকৰ শ্বৰ্টত মানে হয়তো এতিয়ালৈকে যি পোৱালি আমাৰ এই ৰঙীয়া পোৱালি এটাতো এতিয়া মৃত্যু হ'ল, সেই গতিকে সিহঁতক মানে নিশ্চয় হেৰি অৱগত কৰা হ'ল।
কিন্তু রাইজে সকলোবোৰ কৰাৰ পাছতো পৰ্যটনৰ ক্ষেত্ৰত যথেষ্ট সম্ভাৱনা থকা বাৰেকুৰি অঞ্চলটোত চৰকাৰৰ তৰফৰ পৰা অবহেলিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে মহিত চেতিয়াই। প্ৰমিলা ৰাণী ব্ৰহ্মই বনমন্ত্ৰীৰ দায়িত্বত থকাৰ সময়ত মহিত চেতিয়াৰ বাসগৃহত উপস্থিত হৈ হলৌবান্দৰ ছাই গাঁওখন আদৰ্শ গাঁও হিচাপে গঢ়ি তোলা হ'ব বুলি কথা দিছিল যদিও সেয়া কিন্তু আজিও বাস্তৱত ৰূপায়িত নহল। মাত্ৰ হলৌবান্দৰক কল খোৱাবলৈ 10,000 টকা প্ৰদান কৰি দায়িত্ব সামৰিলে চৰকাৰ আৰু মন্ত্ৰীয়ে। গতিকে বাৰেকুৰিত হলৌবান্দৰ সংৰক্ষণৰ লগতে বাৰেকুৰিক পৰ্যটনৰ ক্ষেত্ৰত আগবঢ়াই নিবলৈ চৰকাৰৰ অসম পৰ্যটন নিগম, অইল ইণ্ডিয়া লিমিটেডৰ লগতে বিভাগীয় কৰ্তৃপক্ষক আহ্বান জনাইছে পৰিৱেশ কৰ্মী মহিত চেতিয়াই। Team Dasa report, locality team.